যোৱা দুহেজাৰ বিছ চনৰ পাঁচ নৱেম্বৰ তাৰিখে তেতিয়াৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ দেৱৰ ডাং ডাঙৰীয়াৰ নেতৃত্বত অধ্যক্ষতাত অধ্যক্ষতাত এখন সভা হৈছিলে সভাত অনুষ্ঠিত হৈছিলে য'ত আমাৰ হাইস্কুল শিক্ষকতাৰ প্ৰথম আৰু প্ৰধান দাবীত আমি উল্লেখ কৰিছিলোঁ যে বিদ্যালয়বিলাক পদক্ষীকৰণ কৰিব লাগে এতিয়া তেওঁ বহুত সময় চিন্তা কৰি আমি যিখিনি ভবা নাছিলোঁ সেইখিনি কিন্তু তেওঁ দি দিছিলে তেওঁ কৈছিলে যে দুহেজাৰ ছয় চনৰ আগত যিবিলাক বিদ্যালয় মেট্ৰিক পৰীক্ষা দিছিল সেই আওতাত অসমৰ বিদ্যালয়সমূহ আমি পদক্ষীকৰণ কৰিম আৰু সেই সভাত সেই সময়ৰ শিক্ষাধিকা শিক্ষাধিকৰ্তা আছিলে প্ৰীতম শইকীয়া ছাৰ ফণী জিদুং ছাৰ ৰমেশ জৈন ছাৰ আৰু আমাৰ হাইস্কুল খণ্ডৰ সন্থাৰ পৰা আমি পাঁচজন প্ৰতিনিধি আছিলোঁ য'ত তেতিয়াই শিক্ষামন্ত্ৰী আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীয়ে আমাক কথা দিছিল যে আমাৰ যদি চৰকাৰ আহে আমি এইখিনি কাম আমি ছমাহৰ ভিতৰত কৰি দিম আৰু যদি আমাৰ চৰকাৰ নাহে তেতিয়াহ'লে আমি এইখন এখন আইনত পৰিণত কৰি থৈ যাম চৰকাৰ যাৰেই নহওক চৰকাৰ যাৰে নহওক তেওঁলোকে কৰিবলৈ বাধ্য হ'ব তাৰ পৰিপ্ৰেক্ষিতত আমি আমি সেইদিনাখন আমি ওলাই আহিলোঁ তাৰপিছত চৰকাৰ সলনি হ'ল ইলেক নিৰ্বাচন হ'ল চৰকাৰ হ'ল আৰু চৰকাৰ তেখেতে মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হ'ল ঠিক দুহেজাৰ একৈছ চনৰ সেই পাঁচ নম্বৰ একজেক্ট এবছৰৰ পিছত আমাক আকৌ আমন্ত্ৰণ কৰিলে আমন্ত্ৰণ কৰোঁতে আমি গ'লোঁ তেতিয়া আমাক সুধিলে সুধোতে যে মুখ্যমন্ত্ৰী ডাঙৰীয়া মহোদয়ক সুধিলে যে আপোনালোক আকৌ কি কি দাবী লৈ আহিলে আমি আমি দাবী একো লৈ অহা নাই আপোনাৰ যোৱা বছৰৰ এই পাঁচ নৱেম্বৰ তাৰিখে যিটো আলোচনা হৈছিল সেই আলোচনা মাইনাছখন আমি লৈ আহিছোঁ সেইখন আমাৰ কাৰ্যকৰী নহ'ল আৰু সেই সময়তে সেইখন একেখন টেবুলতে বৰ্তমানৰ শিক্ষামন্ত্ৰী ৰণুজ পেগু ডাঙৰীয়া আৰু সেই সময়ৰ মুখ্যমন্ত্ৰী মহোদয়ৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱা আছিল ডাঙৰীয়া আছিল তেখেতে তেতিয়া লগে লগে শিক্ষামন্ত্ৰী মহোদয়ক মাতি আনিছিল কিন্তু কৈছে ৰণুজা এইখিনি কাম সংস্থাৰ লগত আলোচনা কৰিবলৈ সোনকালে কৰি দিয়ক চেছ কৰি দিয়ক বিদ্যালয়খিনি প্ৰাধুনিকৰণ কৰে সেইখিনি আজিলৈকে নহ'ল আৰু আমাৰ আশাত গোটেই বিদ্যালয়সমূহ ৰখি আছে এতিয়া আমি বিশেষ সূত্ৰে গম পাইছোঁ আমি কথা পাতি গম পাইছোঁ শিক্ষামন্ত্ৰী মহোদয়ে মানে কোনো কোনো কাৰণতেই বিদ্যালয় প্ৰাধিকৰণ নকৰোঁ বুলি কথা দি বুজি কাৰোবাক কাৰোবাক কৈছে আৰু যোৱাকালি এটা ভিচি যোগে আমি পাইছোঁ যে ন' মোৰ প্ৰভিন্সিয়েলাইজ বুলি আমি আজি আমি এটা প্ৰস্তাৱ ল'লোঁ সেইকাৰণে যে আমি জিলা আমাৰ তিৰাল্লিছখন জিলা আছে আমাৰ সাংগঠনিক জিলা আছে আমি এতিয়া কৈছোঁ যে আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিম বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ জৰিয়তে বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ জৰিয়তে আমি মুখ্যমন্ত্ৰীয়ে প্ৰেৰণ কৰিম আৰু এটা সময় এটা আমি বান্ধিম সেই সময়ৰ পিছত যদি নকৰে আমি আন্দোলনৰ পথ ল'বলৈ বাধ্য হ'ম আমাৰ আজি এইটো সিদ্ধান্ত লোৱা হৈছে আৰু ইতিমধ্যে আমি দুহেজাৰ তেৰ চনত যিবিলাক বিদ্যালয় পদ বিদ্যালয়বিলাক প্ৰাধিকৰণ হৈছিল তাত কিছুমান পদ ৰৈ গৈছিলে এই ৰৈ যোৱা পদসমূহ শীঘ্ৰে আমি পূৰণ কৰিবলৈ দিছোঁ আৰু ইতিমধ্যে কিছুমান পদৰ কাৰণে মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰায়দান কৰিছে আৰু ৰায়দেন কৰাৰ পিছতো যেতিয়া তেওঁলোকে কাৰ্যকৰী কৰা নাছিল তেতিয়া কণ্টেম হৈছে আৰু কণ্টেমৰ অৰ্ডাৰ তেওঁলোকে পাইছে সেইখিনি কিবা হোৱাৰ পথত আছে